আমাৰ ঘৰখনলৈ স্বাগতম। সৰু ল'ৰা ছোৱালীয়ে ভিডিঅ'টো যাতে পায় তাৰ বাবেহে মই এই ভিডিঅ'টো এনেকৈ বনাইছোঁ। গতিকে পাৰিলে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, সৰু ল'ৰা ছোৱালীয়ে যাতে আমাৰ গাঁৱলীয়া জীৱনটো কেনেকুৱা সেইটো জানিব। এয়া ষ্টাৰ্টিঙত চৰাঘৰ চিটিংবো আৰু উশাসন, এইখন হৈছে মেট। আচলতে কথাটো হ'ল এনেকুৱা, আমি যেতিয়া আহোঁ মানে আমাৰ অসমীয়াৰ যিখন ঘৰ, অসমীয়াৰ ঘৰত প্ৰথমতে চৰা ঘৰটো থাকে, এইটো হৈছে চৰা ঘৰ। আৰু এইখন হৈছে উশাসন, এখন মেট, ইয়াতে আমি ধুনীয়াকৈ থাকিব পাৰোঁ আৰু সেইখিনি দেখিছে নহয়। আৰু আমাৰ এইখন হৈছে বটা তামোল পাণ অসমৰ। হাঁহে মুৰ্গীয়ে কণী পাৰিছে ইয়াতে, মাছ মাৰিবলৈ যাব পাৰিব খালত। আৰু আমাৰ এইটো ওচৰতে, একেবাৰে ওচৰতে চোতালৰ কাষত, ধুনীয়াকৈ আমাৰ চোতালৰ কাষত বহালী ঘৰটো আছে। আৰু খেৰ চেৰ আছে আৰু লাও কোমোৰা চাওঁ, মানে যাৰ দিন পৰে খালত লাও কোমোৰা নুঠে চালত, তো আমাৰ দিনটো খালত পৰা নাই, আমাৰ কোমোৰা লাও আছে চালত, মানে আমাৰ দিন ভাল। গান এটা মনত পৰিছে, গাঁৱৰে সৰু সৰু পদু ইয়াতে ঢেঁকীশালত গুড়া খুন্দিম, এইবিলাক কুলা আছে, চালনী আছে, ঢেঁকী, তাৰপিছত ধুনীয়াকৈ আমি তাঁতশালত, তাঁত আমাৰ মায়ে তাঁতশালত তাঁত বৈ আমাক গামোচা দিব, আমি এনেকৈ লং পেণ্ট নিপিন্ধো, গামোচা পিন্ধিম। এইটো হৈছে ভঁৰাল ঘৰ আমাৰ, আমাৰ ভঁৰাল ঘৰটোত ধানেৰে উপচি পৰি আছে আঘোণৰ সোণগুটি, হয়নে? আৰু আমি ভঁৰাল ঘৰত ধান যে আমি মানে প্ৰস্তুত কৰিম এই চিষ্টেমটোত, এই গোটেইবিলাক বস্তু আমি ব্যৱহাৰ কৰিম। এইটো কি জানানে, আমি টাঙল বুলি কওঁ, টাঙল টাঙল ইয়াৰে আমি বান্ধো, হয়নে? এইবিলাক জানেই। আমাৰ ঘৰটো ইমান ধুনীয়া, বাঁহৰ বেৰ আছে আৰু বাঁহৰ বেৰত ধুনীয়াকৈ লেপা আছে গোবৰ মাটি, আহ কি ধুনীয়া এটা গোন্ধ এটা, হয়নে? আৰু আমাৰ এইটো ফটোটো দেখিছে, এই ফটোটো ধুনীয়াকৈ কাপোৰত এইটো বৈছে, এইটো আশা ফটো নহয়, আমাৰ শিপিনী কাপোৰত ধুনীয়াকৈ বৈছে। আৰু এইখন আমাৰ এখন হৈছে পেৰাখান, দেখিছে এইখন পেৰাখান। আৰু এইটো যে ডাঙৰ আছে, ইয়াৰ ভিতৰত বহুত মানে পুৰণা যুগৰ যি আমাৰ মানে ঘৰ সম্পত্তি, কি জানেনে, এই কি কয় আমাৰ কহা কহাৰ মানে থাল, সেইবিলাক সেইবিলাক এই পেৰাত থাকে আৰু পইচাবিলাক থাকে। আহক, এইটো এটা শুৱনি কথা, এই শুৱনি কথাত ইমান ধুনীয়া এটা চব, এইখন খাট, বাঁহৰ খাট, আৰু সেইটো এটা মানে গেটেৰি, গেটেৰি কেন বাস্কেট। এতিয়া আমি ৰাতিপুৱা উঠিয়ে কি কৰিম জানো, ৰাতিপুৱা উঠিয়ে আমি মাছ মাৰিম, দিনটো একদম তাজা খাব লাগিব নহয়, মাছ মাৰিম। আৰু আমাৰ ছাতিটো অলপমান বেয়া হৈ আছে নহয়, ছাতিটো এনেকৈ থৈ দিছোঁ, মানে থৈ দিছোঁ। পানী তুলিম, এইটোৰে আমি পানী তুলিম, ইয়াতে পানী তুলিম, সেইটো আমাৰ খেৰৰ পুঁজি আছে। তাৰপিছত পানী তুলিম মানে ইয়াতে আমি গা ধুম, পানী তুলি গা ধুই এই গামোচাৰে আমি ধুনীয়াকৈ গামোচা, আৰু আমাৰ মাৰ মেখেলা আছে, আমাৰ ককাই পিন্ধা ধুতি আছে, ঘৰত পোৱা আকৌ আমাৰ ৰান্ধনীশালটো চাব নেকি, চাওক আমাৰ ৰান্ধনীশালটো কিমান ধুনীয়া, চাওক আমাৰ ৰান্ধনীশালত টেকেলি আছে, ৰান্ধনীঘৰৰ গোটেইখিনি বস্তু আছে, তাত আমাৰ দৈ আছে জানেনে নাই, আৰু সেইবিলাক কাঠৰ, দেখিছে ইমান ধুনীয়া আমাৰ ৰান্ধনীঘৰটো, হয়নে? আৰু দৰ্জাখন, বাঁহৰ দৰ্জাখন দেখিছে? আৰু আমাৰ যে আজিকালি আমি মিক্সি ব্যৱহাৰ কৰোঁ নহয়, আমি আগতে কি ব্যৱহাৰ কৰিছিলোঁ, মানে এই ব্যৱহাৰ কৰিছিলোঁ, পটা গুটি, চাওক পিচিবলৈ আমি পটা গুটি ব্যৱহাৰ কৰিছিলোঁ, আৰু আজিকালি আমি
মিক্সি ব্যবহাৰ কৰোঁ। এইখন হৈছে আমাৰ জুহাল, ইয়াতে টেকেলি কেটলিত আমাৰ পানী গৰম হৈ আছে। আৰু ইপিনে চাওক গুড় গুড়িৰ চিলিম, এইটো গুড় থোৱা হয়। চবতকৈ ডাঙৰ কথা কি জানেনে, এতিয়া আমি হাল বাবলৈ ট্ৰেক্টৰ ব্যৱহাৰ কৰোঁ, কিন্তু আমি আগৰ সময়তো ট্ৰেক্টৰ ব্যৱহাৰ কৰা নাছিলোঁ। তো এইটো কি জাপি, ট্ৰেক্টৰতো সেইটো থাকে মানে ছালটো থাকে, এতিয়া হাল বাবলৈতো ছালটো নাথাকে, মানে হাল বাবলৈতো ছালটো লৈ যাব নোৱাৰোঁ, বৰষুণ দি থাকে। এইটো অট'মেটিক ধুনীয়াকৈ পিন্ধি ল'লোঁ এইটো জাপি, যিমান ৰ'দ বতাহ বৰষুণ যি নহওক টেনশ্যন নাই। গতিকে এই জাপিটো বহুত ডেঞ্জাৰ বস্তু, হয়নে? নলবাৰীৰ জাপি, শুৱালকুছিৰ আপি, যি কি নহওক জাপি চবতে বনায়, অসমৰ চবতে বনায়। তো আমাৰ ঘৰটো চাই কেনেকুৱা লাগে, যদি ভাল লাগিল তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু আচল কথাটো হ'ল, সৰু ল'ৰা ছোৱালী ছোৱালীয়ে যাতে এই ভিডিঅ'টো পায়, সৰু ল'ৰা ছোৱালীয়ে ভিডিঅ'টো যাতে পায়, তাৰ বাবেহে মই এই ভিডিঅ'টো এনেকৈ বনাইছোঁ। গতিকে পাৰিলে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, সৰু ল'ৰা ছোৱালীয়ে যাতে আমাৰ গাঁৱলীয়া জীৱনটো কেনেকুৱা সেইটো জানিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।